অগপৰ যি ব্যাধিন কথা আছে তাত দুৰ্নীতিৰ কিমান অংশ আছে? এজিপি দলটো এটা বৰ্তমান ফিল ইন দ্য গেপছ হৈ আছে নাই তেনেকুৱা নহয়। এতিয়াও আপোনালোকে নিজকে স্মল ব্ৰাদাৰ হিচাপে চায়, বিজেপিক বিগ ব্ৰাদাৰ হিচাপে চায়, এট পাৰ বুলি ভাবে? সুবিধা বাদৰ ৰাজনীতি মই কাহানিও কৰা নাই। ভূপেশ কলিতা ডাঙৰীয়াই মন্তব্য দিছে 2024ত অসমৰ পৰা এগৰাকী অগপৰ সাংসদ যাব। সেইটো ভূপেশ কলিতা ডাঙৰীয়াৰ মন্তব্য। গুপ্ত হত্যাই হওক মুক্ত হত্যাই হওক, কাৰণ 91তো একে হত্যা একেধৰণৰ হত্যা হৈছিল, তেতিয়া আমি তাক মুক্ত হত্যা বুলি কৈছিলোঁ। 2000 চনৰ পিছতো একেধৰণৰ হত্যা অসমত হৈছিল, তেতিয়া আমি তাক মুক্ত হত্যা বুলি কৈছিলোঁ। পলিটিকেলি মটিভেটেড আছিলে গোটেই বস্তু নিশ্চিতভাৱে। আজি নিশা 7:50 বজাত।